শ্ৰদ্ধাৰ দৰ্শক দীপ্তি শৰ্মা বৰুৱাৰ আন এক ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি পুনৰ ছত্ৰাকাৰ দেৱালয়ত আপোনালোকক সহৃদয়তাৰে স্বাগতম জনাইছোঁ। আহক, মধ্যযুগৰ পিছৰ ভাগত দেৱোত্তৰ ভূমিৰ ওপৰত স্থাপন কৰা এই দেৱালয় প্ৰাংগণত শিৱ, বিষ্ণু আৰু মংগল চণ্ডীৰ তিনিটা মন্দিৰ আছে। আহোম ৰজা কমলেশ্বৰ সিংহৰ দিনত সজোৱা এই ছত্ৰাকাৰ দেৱালয় শাক্ত ধৰ্মৰ এখন প্ৰধান পীঠস্থান। মধ্যযুগৰ প্ৰথম ভাগৰ কিছুমান শৈল ভাস্কৰ্য এই পীঠস্থানত পোৱা যায়। মধ্যযুগৰ কিছুমান ভাস্কৰ্য মন্দিৰৰ দেৱালৰ বাহিৰফালে লগোৱা আছে। বংশীগোপালৰ এটা শিলত খোদিত সুন্দৰ মূৰ্তিও বিষ্ণু মন্দিৰত পবিত্ৰভাৱে থোৱা আছে। ইয়াতো তিনিটা মন্দিৰ আছে ছত্ৰকাৰত, হয় নহয়? হয় হয়, এইটো অঁ তিনিটা ন? অঁ, আপুনি কিমান দিনৰ পৰা আছে ইয়াত? হয়, পূজা পাতল হৈ থাকে আৰু ন? ইয়াততো বলি বিধান হয় নেকি? পূজাত বলিও হয়? অঁ, পুৰা ৰজা দিনৰ আৰু ন? হয় হয়, পূজা চবে দিবলৈ আহে আৰু, পূজা দিবলৈ আহে আৰু। বৰ ভাল লাগে দেই। আগৰবাৰ মই ভিতৰখিনি দেখুৱাব পৰা নাছিলোঁ, আজি এয়া পূজা কৰি থকা অৱস্থাত। তিনিওটা মন্দিৰত আপুনিয়ে পূজা কৰে নে দেউ? আৰু আছে? অঁ, এনে পুৱা কিমান সময়ত খোলে মন্দিৰ? হয়, এজনে কি বুলি কৈছিলে? হয় হয়, অঁ দুপৰীয়াও হয় ন? হয় হয়, অঁ এতিয়া আপোনাৰ হেৰি ন, এখেতৰ কি বুলি কৈছিলে এখেত? মংগল চণ্ডী, অঁ বিপদ নাখিনি আৰু ন? অঁ হয় হয়, তাকে মন্দিৰৰ আগৰ দিনৰ চূড়াটো ঠিক আছে। ধন্যবাদ দিওঁ, মই সেৱা এটা কৰি লওঁ। এইটো মংগল চণ্ডীৰ মন্দিৰ, এইটো আপোনালোকক দেখুৱালোঁ। আৰু এইটো হৈছে বিষ্ণু মন্দিৰ ভিতৰখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক, ৰজাদিনীয়া মন্দিৰ যদিও এতিয়া টাইলছ লগাই দিছে সুবিধাৰ কাৰণে, চাফা হৈ থাকিব, যথেষ্ট চাফাকৈ ৰাখিছে, কিন্তু সেয়াই দেখি ভাল লাগিছে। এখেত বিষ্ণু দেৱতা। কৃষ্ণ সকলোকে ভালে কুশলে ৰাখিবা, পৃথিৱীৰ পৰা অসূয়া অশান্তি সকলো নাইকিয়া কৰা যেন আৰু কৃষ্ণ। এইটো শিৱ মন্দিৰ, তিনি নম্বৰ মন্দিৰটো। যথেষ্ট সুন্দৰকৈ ৰাখিছে, যথেষ্ট চাফা কৰি ৰাখিছে মন্দিৰটো, বৰ ভাল লাগিছে দেই। হে ভগৱান, পৃথিৱীৰ সকলোকে কুশলে ৰাখা, আৰু ইয়াৰ পানী নিশ্চয় সুন্দৰকৈ গৈ ব্ৰহ্মপুত্ৰত পৰেগৈ। ৰজাদিনীয়া এখন সুন্দৰ দেৱালয় ইমান পৰিপাটিকৈ ৰাখিছে দেখি কেনে পালে বাৰু? মন্তব্য দিবলৈ নাপাহৰে যেন। আৰু প্লিজ ছাবস্ক্ৰাইব মাই চেনেল, প্লিজ।